Hello friends. To aji eta notun video loi aisu. To ei video to mor kora nai. Ei jon mor bondhu Pinku. Pinku kamor hote loi aise. To Pinku ei boloi video clip kichuman pathai ase. To take moi edit kori pele apnalokoku dekhau boli aji YouTube dibo loisu. Eya Pinku mor bondhu. To agotei tonglate kam kori asile kintu etia Bangalore gusi gol. তো পিঙ্কু তাত গৈ মোৰ কাৰণে দুটামান ভিডিঅ' কৰিম তথা ৰিলায়েন্স ফ্ৰেণ্ডছ মল চাওক ইয়াৰ বাচ্চা খেলাৰ যোগাৰ মলটোৰ ভিতৰতে এখন সৰু সুৰা মিনা বজাৰৰ দৰে এটা মলৰ ভিতৰত তো ভাবিছোঁ কিমান ডাঙৰ মল এটা হ'ব এইটো তো এনেকুৱা মল অসমত নাই চাগে তো বহুত বিশাল মল এটা ভিডিঅ'বোৰ মোকলৈ পঠাইলে তো তালৈকে ধন্যবাদ ভিডিঅ'বোৰ দিয়াৰ বাবে তো আপোনালোকেও চাই থাকক ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব গুণাহাটৰ পৰা জুম কৰি দিছ গুণাহাটত জুম কৰি দেখাই দিছোঁ মই লগ এটাক দি দিম ইউটিউবাৰ তাক ভিডিঅ'বিলাক দি দিম মোৰ ইউটিউব চেনেলটো নেদেও আৰু আমাৰটো কিবা আছে গুণা অলপ দেখাও ইউটিউবত দেখাব তেতিয়াহে লগ এটা ইউটিউবত দিয়ে আমাৰ চেনেলটো নেদো আমাৰটো ব্লগ নহয় না এইটো আমাৰ পিঙ্কু দা কি খবৰ ভালনে
বেঙ্গালোর আইছে এইটো আমার প্রদীপ এইটো আমার রবুল সোয়াই ফলে বাবুল এইটো আমার হামি গুছি কুদুম এইটো আমার চুপা হয়ে যায় এফালে চোয়া